sequencing series chapter 2 question number 13 to আৰম্ভ কৰিম এতিয়া কৈছে if the pq term and p minus q term of the gp are respectively mn and find the p term to আমি উলিয়াব লাগে p plus q term পদটো আমাৰ a p plus q term m দিয়া আছে p minus q term পদটো n আৰু p term পদটো আমি উলিয়াব লাগে এটা কি কৰিম let the first term of the GP be A, first term A, and common ratio R. Common ratio R. এটা p plus q term পদটো দিয়া আছে m. p plus q term পদটো m দিয়া আছে। আগত আমি আগকিটা চেপ্টাৰত পাইছো যে t n term পদটো কিমান আছিল আমাৰ a r n minus 1 এটো আমাৰ n মানটো আমাৰ p plus q হ'ব p plus q হলে এটো p plus q minus 1 এটোতে আমি বাহাব লাগিব এটি আমাৰ given p plus q term m হলে p plus q term to হলে আমাৰ কিমান হ'ব ar p plus q minus 1 is equal to m. Equation number 1. Again, p minus q and yes, p minus q হলে কিমান হ'ব ar p minus q on dividing p minus q minus 1 is equal to n. Equation number 2. From 1 and 2 1 into 2 implies 1 into আৰু 2 কৰিলে এটো কিমান আছে আমাৰ ar p plus q minus 1 into ar p minus q minus 1 is equal to m n mn implies power আমি a আছে a এটা আছে আর এটা আছে a স্কয়ার r2 আছে আমাৰ r যেটো পাওয়ার কিটা আমাৰ দুইটা আছে পাওয়ার কিটা প্লাস হ'ব p plus q minus পাই যেটো p minus q minus 1 is equal to m n a square q cancelling যাব a square r 2p minus 2 is equal to m n implies আমি লিখিব পাৰিম p minus 2 এটা যদি আমাৰ কমন ল p minus 1 whole square দিব পাৰিম এটো whole square m n তো এটা কমন ললো p minus 1 আহিলে স্কয়ার দিলে নেক্সট আহিলে স্কয়ার টু হেৰি হৈ গল স্কয়ার টু গুছি গল আমাৰ কি হ'ব p ar p minus 1 t p আমি p লিখিব পাৰো m এটা স্কয়ার আছে যে স্কয়ার আছে স্কয়ার থাকিলে আমাৰ √/t
m n root over mn. TP মানে peak term root over m n আমাৰ উলিয়াবলৈ কৈছিলে peak term টো কিমান পালো আমি root over m n 14 কৈছে the product of 8 geometric means gm to দিয়া আছে between 8 and 1/64 is p. Again, g is the gm between 8 and 1/64. Then show that p is equal to g to the power 8. মই কৈছে যে 8 আৰু 1/64 যে মাজত থকা 8টা gm ৰ পূৰণফল p. আকৌ আমাক ক'লে যে 8 আৰু 1/64 মাজৰ গুণোত্তৰ মাধ্যটো আকৌ আমাক কিমান দিয়া আছে g. প্ৰমাণ কৰিব লাগে আমি কি দেখুৱাব লাগে p is equal to g to the power 8. Let the first term of the GP be an common ratio R. First term হলে আমাৰ 8 and 64 দিয়া আছে 8 and 1/64 মাজত আছে আমাৰ এইটো হ'ব ফাৰ্স্ট টার্ম এইটো হ'ব আমাৰ মাজত যেটো 8 টা আছে 8 হলে আমাৰ এইটো কি হ'ব লাষ্ট এইটো হ'ব আমাৰ 10 1 2 3 4 5 6 7 8 এই আঠটা আমাৰ টার্ম দিয়া এইটা হেৰি কৰিব লাগে মই দিয়া আছে এই জ্যামিতিক মিন্স এটা তাৰ মাজত আছে আমাৰ কিমান 1 and 10 এটা আমাৰ 8টা ইয়াৰ হৈ গ'ল 8টা ওলালে 9টা 10টা টোটাল আমি 10টা পাম গতিকে ফাৰ্স্টটো আমাৰ t1 is equal to 8 t1 is equal to 8 t1 is equal to 8 আমি এটো a is equal লিখো এটো a বুলি লিখিব পাৰো ফাৰ্স্ট টার্মটো আমাৰ 8 নেক্সট আমাৰ আহিলে কিমান 10 t10 10 নম্বৰটো আমাৰ পদটো কিমান আমাৰ দিয়া আছে 1/64 64 হৈ যোৱাৰ লগে লগে ইয়াৰ আগৰকিটা খণ্ড পাইছো আমি পাইও আইছো a r n - 1 এইটো গতিকে ইয়াত আমাৰ 10 বহালে 10 - 1 গতিকে a ভ্যালুটো আমাৰ কিমান হ'ব এইটো a r 10 - 1 is equal to 1/64 a ভ্যালুটো আমি বহাই দিম ইয়াত কিমান 8 r to the power 9 is equal to 1/64 multiply আছে r to the power 9 is equal to 1/8 into 64 8 into 64 r to the power 9 is equal to 64 into 8 512 12 পইচা হলে r to the power 9 512 ক যদি আমি 2 এ এনেকে ডিভাইড কৰি যাও পাম কেটা পাম 9টা 2 9টা পাই যোৱাৰ হলে আমাৰ কিমান হল r পাওয়ার পর গেছে কিছু বলবে r is equal to এর কিমান হ'ব r is equal to 1/2 এটো আমি r এর ভ্যালুটো এটো পাইলো r ভ্যালুটো পালো আৰু a ভ্যালুটো আমি পাই আইছো a ভ্যালুটো আমাৰ 8 next কৈছে according question কৈছে product of 8 gm between 8 and 164 product of 8 GMs between 8 and 1/64
64 হয় তেতিয়াহ'লে আমাৰ কিমান হ'ব p is equal to প্ৰডাক্টটো আমাৰ কিমান হয় প্ৰডাক্টটো আমাৰ p হৈ যোৱাৰ লগে লগে tn is equal to ar minus 1 n 1 ৰ পৰা আমি কিহলৈকে পাব লাগিব এইটোলৈকে ইয়াৰ টাৰ্মকেইটা আমি কি পাম ar square dot dot আমি ক'লে পাম ar to the power 8 প্ৰডাক্টটো আমাৰ দিয়া আছে p ar square ar cube ar to the power 4 ar to the power 5 ar to the power 6 ar to the power 7 ar to the power 8 implies a আমি কিমানটা পাম 8টা r 1 plus 2 3 4 5 6 7 8 p a to the power 8 r to the power আমি এখানে প্লাস করলে কেন পাম এটো 36 এটো পালো আমি 36 implies p a is equal to আসলে আমার আমি আগে পাইছো প্রথম পদে 8 a to the power 8 r is equal to 1/2 36 implies p is equal to 8 to the power 8 into 2 to the power 3 ले लो जमे 2 to the power 3 মানে 8 হলে আমি বেস তো মিলাই লৈছো 8 হৈ যোৱা লগে আমাৰ এটো কিমান হ'ব 12 3 into 12 36 p is equal to 8 to the power 8 into 1/8 into 12 p is equal to 8 to the power 12 into total গুছিলে আমাৰ -8 -8 p is equal to 12 minus 8 p is equal to 8 to the power 4 8 to the power 4 8 আমি 4টা মাল্টিপ্লাই কৰিলে 4096 again g is the gm between 8 and 1/64 এটা আমি পাইছো যে a b c তিনটা যদি হয় তেতিয়াহ'লে p is equal to আমাৰ root over ac আগৰ খণ্ডত মই তোমালোকক কৈ আহিছো গতিকে ইয়াত কিমান হ'ব g is equal to root over 8 into 1/64 g is equal to 1/8 g is equal to root over 1/8 এটা g square কৰিলে 1 by prove কৰিবলৈ কৈছিলে p is equal to g to the power 8 এতিয়া g to the power 8 হোৱাৰ হলে g square আছে গতিকে g square আমি এটা 4 এটা দি দিব লাগিব ইয়াত তেতিয়াহলে 1/8 4 মাল্টিপ্লাই কৰিলো গতিকে g to the power 8 is equal to 1/4096 4096 p is equal to pi is equal to p is equal to 1/4096 or g is equal to g to the power 8 equal to 1/4096
Therefore আমি লিখিব পাৰিম g to the power 8 is equal to p. It is equal to p. আমি এইবিলাক আমি ইকুৱেশ্যন দি ল'ব পাৰোঁ ইকুৱেশ্যন দি ল'লোঁ এইবিলাক আমি ইকুৱেশ্যন এইটো ইকুৱেশ্যন 1 দিব পাৰোঁ ইকুৱেশ্যন 1 দিলে আমি from 1 and 2 we get আমি বা ডাইৰেক্ট আমি g to the power 8 is equal to ওলালে আমাৰ hence proved